আমি ঠাণ্ডা দিনত আমাৰ ছালৰ যত্ন বেছিকৈ ল'ব লাগে। ঠাণ্ডা দিনত ছালৰ যত্নটো অলপ বেলেগ হয়। আমাৰ গৰমৰ দিনত আমি যেনেকুৱা যোনখিনি বস্তু স্কিনত লগাওঁ, সেইখিনি বস্তু যদি আমি কণ্টিনিউ কৰি থাকোঁ ঠাণ্ডা দিনত, তেনেহ'লে ডেফিনেটলি স্কিনত প্ৰব্লেম দেখা দিব। এতিয়া মই যেনেকুৱা ধৰণৰ ফেচ ৱাশ্ব দিওঁ, কেতিয়াবা আমি ফ'মিং ফেচ ৱাশ্ব দিওঁ কাৰণ বহুত বেছি অইলি হৈ থাকে, বেছি চুৱেট ওলায় গৰম দিনত, কিন্তু ঠাণ্ডা দিনত সেইবিলাক প্ৰব্লেম নাথাকে। চ' ঠাণ্ডা দিনত আমি ক্লেন্সাৰ বেছি ইউজ কৰিব লাগে আৰু যিমান পাৰোঁ আমি ক্ৰীম বেছড ক্লেন্সাৰ ইউজ কৰিব লাগে। স্ক্ৰাবিং একেবাৰে কৰিব নালাগে ঠাণ্ডা দিনত, কাৰণ স্ক্ৰাবিং কৰিলে স্কিন আৰু বেছি ড্ৰাই হ'ব আৰু চেঞ্চিটিভ হ'ব। আৰু টোনাৰটোও আমি একচুৱেলি ঠাণ্ডা দিনত ইমান বেছি লগাব নালাগে। বহুত মানুহে টোনাৰ লগাই ভাল পায় কাৰণেহে লগাব দিওঁ, কিন্তু মেক্সিমাম টোনাৰত এলকহল থাকে যোনটো স্কিনক বহুত বেছি ড্ৰাই কৰি দিয়ে। ছিৰাম আমাৰ অলপ চেঞ্জ কৰিব লাগে ঠাণ্ডা দিনত। ঠাণ্ডা দিনত আমি ৰেটিনলটো কমাই দিব লাগে, পেপটাইড লগাব লাগে, হাইলুৰনিক এচিড ছিৰাম লগাব লাগে, ভিটামিন চি ছিৰাম আমি দিনত যেনেকৈ লগাই থাকোঁ সেনেকৈ ভিটামিন চি ছিৰাম। বহুত মানুহে ভাবে ঠাণ্ডা দিনত ছানস্ক্ৰীন লগাব নালাগে, যোনটো খুবেই ভুল ধাৰণা। ছানস্ক্ৰীন লগাবই লাগিব, কাৰণ আল্ট্ৰাভায়লেট ৰেজ যোনখিনি আহে সেইখিনি আমাৰ ক্লাউডছো, আমাৰ যদি কেতিয়াবা এনেকুৱা হয় যে দিনটো আমাৰ আজি দেখোন ইমান ৰ'দে উঠা নাই, তথাপি আমি কিয় ছানস্ক্ৰীন লগাম এনেকুৱা ভাবোঁ আমি, কিন্তু সেইটো ভুল ধাৰণা। ৰ'দ যদিও উঠা নাই, ৰেডিয়েশ্যনখিনি ঠিকেই আহি আছে আৰু ৰেডিয়েশ্যনখিনি আমাৰ যোনটো মেঘ হয় তাক পেনিট্ৰেট কৰিও আহিব পাৰে আৰু আমাৰ স্কিনক সেই ৰেডিয়েশ্যনখিনিহে আমাৰ স্কিনটো ডেমেজ কৰে। সব মানুহে ভাবে আল্ট্ৰাভায়লেট যিমান বেছি আমি এছ পি এফ যিমান বেছি লগাম আমাৰ ইমান বেছি প্ৰটেকশ্যন পাম, কিন্তু অকল এছ পি এফ ছাফিচিয়েণ্ট নহয়। ছানস্ক্ৰীন কিনাৰ সময়ত চাব লাগে এছ পি এফ, তাৰপিছত চাব লাগে পি এ, চাব লাগে মিনিমাম যেন এছ পি এফ 30 থাকে, পি এ BBB+ থাকে। আজিকালি ব্লু লাইট প্ৰটেকশ্যনো আহিছে, কাৰণ ব্লু লাইটছ আমাৰ মোবাইলৰ পৰা, আমাৰ লেপটপৰ স্ক্ৰীণৰ পৰা, টিভি স্ক্ৰীণৰ পৰা যিকোনো এমিশ্যন যিমান হয় সেইখিনি সব ব্লু লাইট প্ৰটেকশ্যন হ'বই লাগে, নহ'লে আমাৰ স্কিনত পিগমেণ্টেশ্যন হোৱাৰ চান্সেছ বেছি থাকে। গৰম দিনত আমি কেতিয়াবা হিটাৰ ইউজ কৰোঁ, কেতিয়াবা আমি গেছ ষ্ট'ভৰ আগত কাম কৰি থাকোঁ, কিন্তু বহুত বেছি আমি প্ৰটেকশ্যন নলগাওঁ। আমি ইভিনিং পাকঘৰত গ'লে আমি ছানস্ক্ৰীন লগাব লাগে আৰু সেইটো ছানস্ক্ৰীনত ইনফ্ৰাৰেড প্ৰটেকশ্যনো থাকিব লাগে। চ' ক'ব গ'লে যেনেকৈ আমি ব্ৰড স্পেক্ট্ৰাম এণ্টিবায়'টিক্স কওঁ যোনটো চব ধৰণৰ জীৱাণুক মাৰিব পাৰে, সেনেকুৱাই ব্ৰড স্পেক্ট্ৰাম ছানস্ক্ৰীন ওলাইছে আজিকালি। আৰু যোনবিলাক মানুহে বেছিকৈ ছুইমিং কৰে বা বহুত দেৰি বাহিৰত থাকে তেওঁলোকৰ কাৰণেও আজিকালি স্পেচিফিক ছানস্ক্ৰীন ওলাইছে, যোনটো আমাৰ স্পৰ্টছ বুলি লিখা থাকে বা ৱাটাৰ ৰেজিষ্টেণ্ট বুলি লিখা থাকে। ৱাটাৰ ৰেজিষ্টেণ্ট লিখা আছে মানে পানীত গ'লেও ছানস্ক্ৰীনটো নাযায়। আপুনি যেতিয়ালৈকে ভালকৈ ফেচ ৱাশ্ব নকৰিব বা চাবোন দি পেলাই ধুই নিদিব তেতিয়ালৈকে আপোনালোকৰ ছানস্ক্ৰীনটো নাযায়। প্লাছ আজিকালি এটা অৰেল ছানস্ক্ৰীন বুলি এটা হেৰি ওলাইছে, এটা মই নকওঁ যিটো ছানস্ক্ৰীন হয়, তো এটা এণ্টি অক্সিডেণ্ট হয় যোনটো আমাৰ স্কিনক প্ৰটেক্ট কৰে, মেলানিনটো খুব বেছিকৈ বাঢ়ি যাব নিদিয়ে বডিত। তো সেইটো কাৰণে সেইটোও এটা আমাৰ প্ৰটেকশ্যন পাওঁ, আমি অৰেল ছানস্ক্ৰীনো খাব পাৰে। প্লাছ আজিকালি চুলিৰ কাৰণেও কিছুমান ছিৰাম ওলাইছে যোনটো আল্ট্ৰাভায়লেট প্ৰটেকশ্যন দিয়ে। তাৰমানে কি হয়, আমি যেতিয়া কালাৰ কৰোঁ চুলি, আমাৰ চুলি ৰ'দত যদি বহুত দেৰি থাকোঁ আমাৰ কালাৰটো ফেড হৈ যায় বা আমাৰ চুলি বহুতখিনি ৰাফ হৈ যায়, ড্ৰাই হৈ যায়, হিউমিডিটি একেবাৰে নাথাকে আমাৰ চুলিখিনিত যিমানখিনি থাকিব লাগে ময়শ্চাৰ। চ' সেইটো কাৰণে সেনেকুৱা ধৰণৰ ছিৰামো ইউজ কৰিব পাৰি যোনখিনি দি পেলাই আমাৰ ৰ'দৰ পৰা আমি প্ৰটেকশ্যন পাম। অৰেল ময়শ্চাৰাইজাৰৰ কনচেপ্ট এটাও আহিছে যোনটো বহুত মানুহে খাই পেলাই লাভ পাইছে, কাৰণ আমি অকল মুখৰে যত্ন লওঁ, গোটেই বডিটো ড্ৰাই হৈ থাকে। চ' গোটেই বডিটোৰ কাৰণে আমি অৰেল ময়শ্চাৰাইজাৰ খাই দিলে গোটেই বডিৰ প্ৰটেকশ্যন হৈ যায়। প্লাছ ঠাণ্ডা দিনত মই আৰু এটা কথা এড কৰিম, আমি চ'প ইউজ নকৰিলে ভাল ঠাণ্ডা দিনত। আমি যিমানখিনি পাৰোঁ বডি ৱাশ্ব ইউজ কৰিলে ভাল। আজিকালি বডি ক্লেন্সিং অইলো ওলাইছে, তেল লগাই দিলে হ'ল, তাৰপিছত গা ধুই দিলে সেইটো বডিটোও চাফা হৈ যায়, কাৰণ তাতে তেলটোতে কিছুমান ধৰণৰ ডিটাৰ্জেণ্ট বস্তু আছে যোনটো দি পেলাই আমাৰ ক্লেন্সিং হৈ যাব পাৰে। চ' আমি আকৌ এবাৰ লগ পাম ঠাণ্ডা দিনটো, আশা কৰোঁ আপোনালোকৰ এতিয়া ধুনীয়াকৈ যাব। আৰু যি যি কৈছোঁ চব মনত ৰাখিব, ভালকৈ ময়শ্চাৰ ৰাখিব স্কিনটো, স্কিনটোক ময়শ্চাৰাইজেশ্যনটো মেইনটেইন কৰাটোৱে মেইন, আৰু স্কিনৰ প্ৰটেকশ্যনটো ছানস্ক্ৰীন দি পেলাই কৰিব। থেংক ইউ।